নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। নতুন দৰ্শকসকলে যিসকল ব্যক্তি বা লোকে অলৰেডি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লৈছে তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তিয়ে লাইক শ্বেয়াৰ কমেণ্ট কৰিছে তেওঁলোককো মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী। লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই ভিডিঅ'সমূহ যাতে শেষলৈকে চাই অন্তলৈকে চাই স্কিপ কৰি আধাতে সমাপ্ত কৰি নাচাই। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলো জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ কমপ্লেক্স আৰু আওপকীয়া। সেইকাৰণে এই বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু এই অনুৰোধটো আপোনালোকে ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে অসম চৰকাৰে কি নতুন পলিচি লৈছে ইন ৰিগাৰ্ডছ টু দি কম্পেশ্যনেট গ্ৰাণ্ট ফৰ ডিচিজড গভৰ্ণমেণ্ট এমপ্লয়িজ। চৰকাৰী গভৰ্ণমেণ্ট এমপ্লয়ি যেতিয়া ঢুকায় এজন, তেতিয়া এই যে গভৰ্ণমেণ্ট এমপ্লয়ীজন ঢুকালে তেওঁৰ যিসকল ফেমিলি মেম্বাৰ থাকে, যিসকল চৰকাৰী চাকৰিয়ালজনৰ ওপৰত কমপ্লিটলি ডিপেণ্ডেণ্ট হয়, তেওঁলোকৰ ফিনেন্সিয়েল ছাপৰ্টৰ কাৰণে কম্পেশ্যনেট এপইণ্টমেণ্ট দিয়া হৈছিল আগতে। এতিয়া চৰকাৰে এটা নতুন পলিচি আনিছে এই বিষয়ত। সেই পলিচিটোনো কি আৰু কিদৰে কম্পেশ্যনেট গ্ৰাণ্টটো দিব গভৰ্ণমেণ্ট এমপ্লয়িৰ ফেমিলি মেম্বাৰক, এই বিষয়ে চমুকৈ আলোচনা কৰিম। অলপ মন দি শুনিব। বিষয়বস্তুটো মই আকৌ এবাৰ কৈছোঁ, অসম চৰকাৰৰ নতুন পলিচি ইন ৰিগাৰ্ডছ টু দি কম্পেশ্যনেট গ্ৰাণ্ট ফৰ ডিচিজ গভৰ্ণমেণ্ট এমপ্লয়িজ। চৰকাৰে কৈছে আছাম গভৰ্ণমেণ্ট হেজ এনাউন্সড এ নিউ পলিচি ইন ৰিগাৰ্ডছ টু দি কম্পেশ্যনেট গ্ৰাণ্ট ফৰ ডিচিজ গভৰ্ণমেণ্ট এমপ্লয়িজ, under which the grant will be divided between the spouse and parents of the deceased employees. অসম চৰকাৰে অলৰেডি এটা ঘোষণা কৰিছে, হয়তো বহুতে জানে, বহুতে এই বিষয়টো জানে আৰু বহুতে নাজানিব পাৰে। চৰকাৰে এইটো ঘোষণা কৰিছে যে যদি গভৰ্ণমেণ্ট এমপ্লয়ীজন ঢুকায়, তেওঁলোকৰ যিটো ফেমিলি মেম্বাৰ থাকে তেওঁলোকক কম্পেশ্যনেট গ্ৰাণ্ট এটা দিয়া হ'ব। এই গ্ৰাণ্টটো ভাগ কৰা হ'ব, অৰ্থাৎ যিটো ফিনেন্সিয়েল ছাপৰ্ট যিটো দিব নতুন পলিচিটো যে আনিছে বুলি মই ক'লোঁ, সেই গ্ৰাণ্টটো যাক আমি কম্পেশ্যনেট গ্ৰাণ্ট বুলি ক'ব পাৰোঁ, সেইটো ভাগ হ'ব। সেই গ্ৰাণ্টটো ভাগ হ'ব কাৰ মাজত ভাগ হ'ব? বিটুইন দি স্পাউচ এণ্ড পেৰেণ্টছ অফ দি ডিচিজ এমপ্লয়িজ। যিজন চৰকাৰী চাকৰিয়াল ঢুকাল তেওঁৰ পেৰেণ্টছ যদি থাকে, পেৰেণ্টছ আৰু স্পাউচ যদি ৱাইফ থাকে, ৱাইফ আৰু পেৰেণ্টছৰ মাজত সেই গ্ৰাণ্টটো ডিভাইড হ'ব, ভাগ হ'ব। যদি চৰকাৰী চাকৰিয়াল ৱাইফ হয় তেতিয়াহ'লে হাজবেণ্ডেও পাব পাৰে, যদি হাজবেণ্ডে কোনো চ'ৰ্চ অফ ইনকাম নাথাকে। সেইকাৰণে চৰকাৰে কৈছে যে আছাম গভৰ্ণমেণ্ট হেজ এনাউন্সড এ নিউ পলিচি ইন ৰিগাৰ্ডছ টু দি কম্পেশ্যনেট গ্ৰাণ্ট ফৰ ডিচিজ গভৰ্ণমেণ্ট এমপ্লয়িজ, আণ্ডাৰ হুইচ দি গ্ৰাণ্ট উইল বি ডিভাইডেড বিটুইন দি স্পাউচ এণ্ড পেৰেণ্টছ অফ দি ডিচিজ এমপ্লয়িজ। স্পাউচ মানে হাজবেণ্ড আৰু ৱাইফক বুজায়। গতিকে যদি কোনোবা চৰকাৰী গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকাইছে, তেওঁৰ ওপৰত ডিপেণ্ড কৰা যিটো ফেমিলি মেম্বাৰ থাকিব তেওঁলোকক কম্পেশ্যনেট গ্ৰাণ্ট এটা দিয়া হ'ব। এইটো চৰকাৰে ঘোষণা কৰিছে। আৰু এই গ্ৰাণ্টটো ভাগ হ'ব বিটুইন স্পাউচ এণ্ড পেৰেণ্টছ অফ দি ডিচিজ এমপ্লয়ী। মনত ৰাখিব। এতিয়া স্পাউচে কিমান পাব আৰু পেৰেণ্টছে কিমান পাব, এইটো কিদৰে ভাগ বতৰা কৰা হ'ব? দি স্পাউচ অফ দি লেট এমপ্লয়ী will receive 80% of the total compassionate grant and remaining 20% will be allocated to the parents of the deceased. ভাগটো হ'ব কিদৰে এই কম্পেশ্যনেট গ্ৰাণ্টটো? যিজন চৰকাৰী চাকৰিয়াল ঢুকাল তেওঁৰ ৱাইফে পাব 80% অফ দি টোটেল কম্পেশ্যনেট গ্ৰাণ্ট। কম্পেশ্যনেট গ্ৰাণ্টৰ যিটো টোটেল এমাউণ্ট তাৰে 80% পাব ৱাইফে, আৰু ৰিমেইনিং যি 20% থাকিব সেইটো দিয়া হ'ব যিজন গভৰ্ণমেণ্ট চৰকাৰী চাকৰিয়াল ঢুকাল তেওঁৰ পেৰেণ্টছক।
এনেদৰে ভাগ বতৰা হ'ব। আৰু এটা কথা উল্লেখ কৰিছে ইয়াত, ফৰ লং দি কম্পেশ্যনেট গ্ৰাণ্ট ফৰ ডিচিজ গভৰ্ণমেণ্ট এমপ্লয়িজ ৱাজ গিভেন অনলি টু দি স্পাউচ অফ দি ডিচিজ। আগতে কম্পেশ্যনেট যিটো গ্ৰাণ্ট দিয়া হৈছিলে চৰকাৰী চাকৰিজন ঢুকোৱাৰ পিছত, সেইটো স্পাউচক দিয়া হৈছিলে আগতে। এতিয়া ফৰ নাও অন, এতিয়াৰ পৰা ইট উইল বি ডিভাইডেড ইন এ 80-20 ৰেচিঅ', যিটো মই ওপৰত ক'লোঁ, 80% স্পাউচে পাব, 20% পেৰেণ্টছে পাব। এনেদৰে ভাগ হ'ব। নাও 80% অফ দি এমাউণ্ট উইল বি গিভেন টু দি স্পাউচ এণ্ড 20% অফ দি পেৰেণ্টছ। চ' সহজ ভাষাত বুজিবলৈ হ'লে এতিয়া যিটো নিউ পলিচি আনিছে চৰকাৰে কম্পেশ্যনেট গ্ৰাণ্টৰ, কম্পেশ্যনেট এপইণ্টমেণ্টৰ পৰিৱৰ্তে, যিটো কম্পেশ্যনেট গ্ৰাণ্ট দিব, টোটেল এমাউণ্ট যিটো থাকিব তাৰে 80% স্পাউচে পাব আৰু 20% পেৰেণ্টছে পাব। সেইকাৰণে কৈছে 80-20 ৰেচিঅ'। আগতে গোটেই এমাউণ্টটো কম্পেশ্যনেট গ্ৰাণ্টটো ৱাইফক দিয়া হৈছিলে, কিন্তু এতিয়া 80% স্পাউচে পাব, 20% পেৰেণ্টছে পাব। For long, the compassionate grant was only being given to the spouse of the deceased. If the husband dies while in office and his widow moves out of his house, the parents of the deceased face lots of hardship. ইয়াৰ মুখ্য কাৰণটো হৈছে আগতে কম্পেশ্যনেট গ্ৰাণ্টৰ যিটো এমাউণ্ট সেইটো দিয়া হৈছিলে স্পাউচক, গভৰ্ণমেণ্ট এমপ্লয়ী যিজন ঢুকাল তেওঁৰ ৱাইফক দিয়া হৈছিলে যদি হাজবেণ্ডজন চাকৰি কালত ঢুকায়, আৰু এণ্ড হিজ উইড' মুভছ আউট অফ হিজ হাউচ, আৰু উইড'গৰাকী ঘৰৰ পৰা মুভছ আউট হৈ যায়, আঁতৰি যায়, তেতিয়া পেৰেণ্টছে ফিনেন্সিয়েল হাৰ্ডশ্বিপৰ সন্মুখীন হ'ব লগা হয়। সেইকাৰণে এই 80-20% ৰেচিঅ'টো চৰকাৰে আনিছে। চৰকাৰে এনচিয়'ৰ কৰিব বিচাৰিছে যে দি পেৰেণ্টছ অফ দি ডিচিজ আৰ অলছ' ছাফিচিয়েণ্টলি গাৰ্ডেড। চৰকাৰে এইটো এনচিয়'ৰ কৰিব বিচাৰিছে, সুনিশ্চিত কৰিব বিচাৰিছে, গভৰ্ণমেণ্ট এমপ্লয়ীজন ঢুকালে যদি ইন কেছ এমাউণ্টটো লৈ ৱাইফগৰাকী মুভছ আউট কৰে, গুচি যায়, ডিচিজ এমপ্লয়ীজনৰ চৰকাৰী চাকৰিজন ঢুকাল, তেওঁৰ পেৰেণ্টছে যাতে হাৰ্ডশ্বিপত নপৰে, সেইকাৰণে 20% পেৰেণ্টছক দিয়া হ'ব বুলি চৰকাৰে এইটো সিদ্ধান্ত কৰিছে বা ঘোষণা কৰিছে। আৰু এটা ইম্পৰ্টেণ্ট কথা হৈছে, দি ষ্টেট ষ্টপ কম্পেশ্যনেট এপইণ্টমেণ্ট টু দি লিগেল এয়াৰ অফ গভট এমপ্লয়ী হু ডাইজ ইন অফিচ সিন্স 2018 এণ্ড ব্ৰট ইন place a scheme for compassionate family pension in lieu of compassionate appointment. এইটো বৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত চৰকাৰৰ। দি ষ্টেট ষ্টপ কম্পেশ্যনেট এপইণ্টমেণ্ট, চৰকাৰে কম্পেশ্যন এপইণ্টমেণ্টৰ যদি গ্ৰাউণ্ডত চাকৰি দিয়া হৈছে সেইটো বন্ধ কৰি দিছে। কাক দিছিলে? যিজন গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকাল চাকৰিত থাকোঁতে, তেওঁৰ যিসকল লিগেল এয়াৰ আছে তেওঁলোকক দিয়া হৈছিলে, সেইটো বন্ধ কৰিছে সিন্স 2018। মই আকৌ এবাৰ কৈ দিছোঁ, দি ষ্টেট stopped compassionate appointment to the legal heir of Govt employee who dies in office since 2018 and brought in place a scheme for compassionate family pension in lieu of compassionate appointment. তাৰ পৰিৱৰ্তে compassionate appointmenটৰ পৰিৱৰ্তে নতুন এটা স্কিম আনিলে, সেইটো হ'ল স্কিম ফৰ compassionate family pension, যিটো 80% পাব স্পাউচে, 20% পেৰেণ্টছে পাব। আণ্ডাৰ দিছ পলিচি, হুৱেন দি এমপ্লয়িজ ডাইজ বিফ'ৰ চুপাৰনিশ্যন, এইটো বৰ গুৰুত্বপূৰ্ণ কথা, অলপ ফ'কাছ কৰিব। আণ্ডাৰ দিছ পলিচি, হুৱেন দি এমপ্লয়ী ডাইজ বিফ'ৰ চুপাৰনিশ্যন, যদি চৰকাৰী চাকৰিয়ালজন যিটো ডেটত ৰিটায়াৰ হ'ব লাগে তাৰ আগতে যদি ঢুকায় বা মৃত্যু হয়, দি ফেমিলি পেঞ্চন ইকুৱেল টু 100% অফ the last pay drawn by the employee is paid for a period up to the date of deemed superannuation, which is the date on which the employee would have superannuated had been alive. এইটো বৰ গুৰুত্বপূৰ্ণ কথা। ইন কেছ আণ্ডাৰ দিছ পলিচি কি হ'ব, যদি চৰকাৰী চাকৰিয়ালজন যিটো ডেটত ৰিটায়াৰ হ'ব লাগে, অৱসৰ পাব লাগে, সেই ডেটৰ আগত যদি তেওঁ মৰি যায়, ঢুকায় বা এক্সপায়াৰী কৰে, তেতিয়াহ'লে ফেমিলি পেঞ্চন equal to 100% of the last pay drawn by the employees is paid for a period up to date of deemed superannuation. তেতিয়া যিটো দৰমহা তেওঁ পাব, ফুল দৰমহাটো পেঞ্চন হিচাপে পাব, যিটো ডেটত তেওঁ ৰিটায়াৰ হ'ব সেই ডেটলৈকে। আৰু
On attaining date, the compensation family pension will be converted into a normal family pension. অৰ্থাৎ চমুকৈ বুজিবলৈ হ'লে যদি চৰকাৰী চাকৰিয়ালজন যিটো ডেটত ৰিটায়াৰ হ'ব লাগিছিল সেই ডেটৰ আগতে যদি তেওঁ অৱসৰ পায় বা ৰিটায়াৰ হয় তেতিয়াহ'লে যিটো দৰমহা তেওঁ পায় ফুল 100% যিটো দৰমহা পায় সেইটো পেঞ্চন হিচাপে পাব সেই ডেটলৈকে যিটো ডেটত তেওঁ ৰিটায়াৰ হ'ব কিন্তু সেই ডেটটো গুচি যোৱাৰ পিছত তেওঁ যিটো পেঞ্চন পাইছিল কম্পেনশ্যনত ফেমিলি পেঞ্চন পাইছিল সেইটো নৰ্মেল পেঞ্চনলৈ কনভাৰ্ট হৈ যাব মনত ৰাখিব আকৌ এবাৰ মই কৈ দিছোঁ under this policy when the employee dies before superannuation the family pension equal to 100% of the last pay drawn by the employee is paid for a period up to date of deemed superannuation which is the date on which the employee would have superannuated had been alive. On attaining that date, the compassionate family pension will be converted into a normal family pension. এইটো হ'ল নতুন যিটো পলিচি আনিছে নিউ পলিচি আনিছে কম্পেনশ্যনেট এপইণ্টমেণ্টৰ যিটো স্কিম আছিলে তাৰ পৰিৱৰ্তে এই বিষয়খিনি অন্তৰ্ভুক্ত কৰা আছে অৰ্থাৎ যদি চৰকাৰী চাকৰিয়ালজন ডেটৰ আগতে ৰিটায়াৰমেণ্টৰ ডেটৰ আগত যদি মৃত্যুভাৱে এক্সপায়াৰি কৰে বা অৱসৰ পায় অৱসৰৰ যিটো ডেট সেই ডেটৰ আগত যদি তেওঁ ঢুকায় যিটো ডেটত তেওঁ ৰিটায়াৰ হ'ব লাগিছিল তাৰ আগতে তেওঁ ঢুকালে তেতিয়াহ'লে যিটো দৰমহা পায় ফুল সেইটো সেই ডেটলৈকে যিটো ডেটত তেওঁ ৰিটায়াৰ হ'ব লাগিছিল সেই ডেটলৈকে ফেমিলি পেঞ্চনটো পাব ফুল দৰমহা হিচাপে পেঞ্চনটো পাব আৰু সেই ডেটটো শেষ হোৱাৰ পিছত ক্ৰছ কৰি যোৱাৰ পিছত তেওঁ যিটো কম্পেনশ্যনেট ফেমিলি পেঞ্চন পাই আছিলে সেইটো নৰ্মেল ফেমিলি পেঞ্চনলৈ কনভাৰ্ট হৈ যাব মনত ৰাখিব গতিকে এই আলোচনাৰ পৰা দেখা গ'ল যে চৰকাৰে এটা নতুন পলিচি লৈছে ইন ৰিগাৰ্ডছ টু দি কম্পেনশ্যনেট গ্ৰাণ্ট ফৰ ডিচিজ গভৰ্ণমেণ্ট এমপ্লয়ী যিজন চৰকাৰী চাকৰিয়াল চাকৰি কৰি থকাৰ সময়ত যদি ঢুকায় তেওঁৰ যিটো ফেমিলি থাকে তেওঁলোকৰ যাতে ফিনেন্সিয়েল হাৰ্ডশ্বিপ নহয় তাৰ কাৰণে এই নতুন পলিচিটো অন্তৰ্ভুক্ত কৰিছে আগৰ যিটো স্কিম আছিলে কম্পেনশ্যন এপইণ্টমেণ্টৰ সেইটো ৰিপ্লেচ কৰিছে আৰু এই নতুন পলিচি মতে 80% ৱাইফে পাব অৰ্থাৎ স্পাউচে পাব আৰু 20% পেৰেণ্টছে পাব কি কাৰণে এই 80-20 ৰেচিঅ'টো আনিলে এই স্কিমৰ আণ্ডাৰত সেই বিষয়ে মই আলোকপাত আপোনালোকক আজি কৰিলোঁ গতিকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আজি আলোচনা ইমানটা সামৰণি মাৰিছোঁ অহা খণ্ডটিত আৰু এটা বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম আজিলৈ বিদায় মাগিছোঁ নমস্কাৰ